This is signature painting. So at first I want to request him, just to give you a pen and make your initial signature here. This way? Yeah. Beautiful. Wonderful, wonderful. যেতেলকে আমার আলোহি আজি এই এক্সিবিশনৰ আজি মোৰ এক্সিবিশনৰ আহে অন্তিম দিন গতিকে এই অন্তিম দিনত তেওঁলোকক লগ পাই বেলেগ এটা আপোন আপোন ভাব মোৰ ফিলিংছ হৈছে আৰু গোটেইখিনি পেইণ্টিং তেওঁলোকে চাইছে আৰু এইটো মোৰ কাৰণে বহুত ভাল বিষয় আগন্তুক দিনত মই ভাবোঁ যে তেওঁলোকৰ আশীৰ্বাদ ভাল পোৱা এনেধৰণে থাকিলে মই অসম তথা ভাৰত তথা ভাৰতৰ বাহিৰত মোৰ এই সৃষ্টিকলাক আগবঢ়াই লৈ যাব পাৰিম দাদা আপুনি কেনেকুৱা ফিল কৰিছে খুব সুন্দৰ মই ভবাই নাছিলোঁ যে মানে তোমাৰ আউট অফ পাইছোঁ গুৱাহাটীত এটা কিছুমান চাইছিলোঁ তোমাৰ হয় কিন্তু মই আজি যিটো দেখিলোঁ ইট ইজ ছামথিং ইউনিক আৰু আহি কলিকতাত ইমান ভাল এটা প্ৰগ্ৰেম কৰিছা আৰু উই গড ব্লেছ ইউ আৰু আমাৰ প্ৰগ্ৰেম কৰিম আগলৈ তুমি আগলৈ উঠি যোৱা থেংক ইউ থেংক ইউ থেংক ইউ থেংক ইউ